নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি উপস্থিত হৈছোঁ মোৰ এগৰাকী বাল্যকালৰ বান্ধৱীৰ ঘৰত। তেখেতে এগৰাকী অংগনবাড়ী কৰ্মী। আজৰি সময়ত তেখেতে নিজৰ ঘৰুৱা কাম কাজৰ উপৰিও বোৱা কটা কামত ব্যস্ত থাকে। তেখেতৰ এখন অট'মেটিক মইনা তাঁতশাল আছে। আমি এই শালখনৰ সুবিধা অসুবিধা বা শালখনত তেওঁ দৈনিক কিমান প্ৰডাকশ্যন কৰিব পাৰে তাৰ সম্পৰ্কে আলোচনা কৰিম। তাৰ আগতে চাওঁ আহকচোন এই তাঁতৰ শালখন কেনেকৈ বয়। বন্ধুসকল, এই যি তাঁতশাল মাইনা অট'মেটিক তাঁতশালখন বৰ্তমান সময়ত ইয়াৰ প্ৰয়োজনীয়তা আৰু ই ব্যৱসায়িকভাৱে কিমান দূৰ সফল হ'ব পৰা যাব আমি সেই সম্পৰ্কে আলোচনা কৰিম। তো ইয়াৰ কিবা সুবিধা অসুবিধা আমি সেই কথাও আমি আলোচনা কৰিম। আহকচোন। তোমালোকে নমস্কাৰ। এখেত বন্ধুসকল, এখেত মোৰ মানে একেলগে আমি ডাঙৰ দীঘল হোৱা ল'ৰালি কালৰ বন্ধু, একেখন স্কুলতে আমি পঢ়া। তো সেইকাৰণে আমি আপোনা আপুনি কৈ নকৈ তই তই মই মইকে আমি কথা পাতিম। তাৰ বাবে আপোনালোকে বেয়া নাপাব, আমি যিহেতু সৰুকালৰ বন্ধু। আচ্ছা মানে কি, এটা কথা কৈছোঁ, আমাৰ যিখন খাল তাঁতশালখন আৰু এই খালখনৰ পাৰ্থক্য কি আছে? পাৰ্থক্য মানে এইটোৱে, সেই শালখনত আমি মানে দিনটোত এখন ল'ব পাৰোঁ। ফুল চুল তুলিলে মানে দিনটোত এখন হয়, আকৌ ফুল তুলিলে মানে এদিন মানে দুদিন লাগে। এতিয়া এই শালখনত এদিনতে মানে ফুলো বাচি হয় আৰু এখন ধুনীয়াকে ডাঙৰ ফুলৰ গামোচা বাচি ওলাব পাৰি, মানে বৈ ওলাব পাৰি। কি হয়, কষ্টটো লাঘৱ হয়, কষ্টটো লাঘৱ হয়। যিটো সময়ৰ আমাৰ জনসংখ্যাৰ বৃদ্ধিৰ লগে লগে ইয়াৰ যিটো ধৰক প্ৰডাকশ্যনটো বাঢ়িব লাগিব, জনসংখ্যা যিহেতু বৃদ্ধি হৈছে, গতিকে সেইফালৰ পৰা এইটো বহুত উপযোগী চাগে, নে? আচ্ছা ঠিক আছে। তো ইয়াৰ যিটো খৰচ কিমান মান হয় সাধাৰণতে? ডেৰ লাখ টকা খৰচ হৈছে, নে? ঠিক আছে। তো এটা কথা আমি জানিব বিচাৰিছো যে ইয়াতে একেৰাহে কিমান সময় বোলে এখন কাপোৰ মানে সৰু ফুলৰ গামোচা এখন উলিয়াব পাৰি? চাৰি ঘণ্টাত লৈ যাব। যদি ধৰা এগৰাকী মহিলাই আঠ ঘণ্টা ডিউটি কৰে তেতিয়াহ'লে দুখন কাপোৰ উলিয়াব পাৰি। আচ্ছা, আমি দিনত যদি দুখন হয় তেতিয়াহ'লে ত্ৰিছ দিনত মাহত আমি ষাঠিখন গামোচাৰ কথা ভাবিব পাৰোঁ আৰু। ঠিক আছে, এইটো সময়ৰ বহুত উপযোগী যন্ত্ৰ এটা উলিয়াইছে কোম্পানীবিলাকে, তো মাইনা অট'মেটিক তাঁতশাল বুলি কয় নে? এইটো কোনো মানে বিজুলীৰ প্ৰয়োজন নে? আৰু এটা আছে, বিজুলীৰ প্ৰয়োজন আছে, নে? ঠিক আছে বাৰু। যিটো ফুল তোলাৰ ছিষ্টেম, এই ছিষ্টেমটো কেনেকুৱা হয়? এইটো এইখন কি কয়? এইটো মেচিন বুলি কয়, ফুলৰ মেচিন নেকি, চানেকি নেকি? এইটো ফুলৰ মেচিন বুলি কয়। আচ্ছা আচ্ছা। তাৰপিছতে এখন হ'ল চানেকি, মই যিখন লগাইছো সেইখনৰ নাম চানেকি। চানেকি মানে কাৰ্ড বুলি কয় আৰু। কাৰ্ড,
কাঠখন মানে এটো মোটর বলি কয় হ্যাঁ ইয়াত মানে কাঠখন লগা দিব লাগে লগা দি মানে এই হ্যান্ডেল ডাল এনেকে পানি দিব লাগে হ্যান্ডেল ডাল পানি দিয়া পিছত পানি দিয়া পিছত কাঠটো মানে আগুয়া যাব আচ্ছা ঠিক আছে আমি কাঠটো দেখাব চেষ্টা করিম আচ্ছা এটো কাঠ পিছত এনেকে মানে দিয়া পিছত ইয়াত কিছুমান হেৰি আছে তার আছে তার বিলাকৰ মাজত মানে এই জিবিলাক ফুটা আছে ফুটা বিলাকে হৈছে আমাৰ মানে অসমীয়াত কয় ইয়াক কণি বুলি কয় ফুলৰ কণি বিলাক মানে ইয়াত বনাই থোৱা আছে হিচাপ কৰিবলৈ সেই কণি বিলাকত মানে তার বিলাক সোমাব আৰু তার বিলাকত সোমোৱাৰ পিছত মানে ছানেকিটো তাত ধৰি ৰাখিব মানে ধৰি ৰখাৰ পিছত মানে এই দিব এনেকে আছে এনেকে ধৰিলে ধুনীয়াকৈ ইয়াত আহি গ'ল মানে কণী কলা প্রতিটো কণীয়ে বেলেগ বেলেগ সিস্টেম হাই আছে না কিছুমান দর্শক আছে আমার বন্ধু আছে তেওঁলোকে খালৰ যি সম্পর্কে কিছুমান কথা জানিব বিচাৰিব তো আমি তেওঁলোকৰ কাৰণে তেওঁলোকক অলপ বুজাই কব কাৰণে অনুৰোধ জনালো ইয়াতে মানে খালখন বুলি নহয় কাপোৰখন আমি যেতিয়া বৈ থাকে থকাৰ পিছতো এটা সময়ত আমাৰ ফুল তুলিব হয় সেই ফুল তোলা সময়ত মানে ইয়াতে হেৰি আছে প্লেট বুলি কয় প্লেটত মানে আমি এটা খুব চাউণ্ড হয় কাপোৰ বলে চাউণ্ড হোৱাৰ কাৰণে আমি মানে এটা এটা নটত গাঁঠি এটা দি থওঁ আৰু সেই গাঁঠিটো থাকিলে মানে ফুল তুলিলে তোমাৰ গাঁঠিবিলাক হেৰি নহয় উঠি নাযায় যেতিয়া আমি গাঁঠিটো খুলি লওঁ তেতিয়া মানে ধুনীয়াকৈ হেৰিবিলাক কণীবিলাক উঠি যায় আৰু তেতিয়া মানে ফুল তুলিবলৈ সহজ হয় ঠিক আছে ইয়াৰ এই কণীবিলাক তো কিনিব পায় নে নিজে বনাই ল'ব পাৰি কণী বুলি নকয় কাৰ্ড বুলি কয় কাৰ্ড চৰি কাৰ্ডবোৰ মানে কিনি আনিব লাগে এটা এটা কাৰ্ডত কিমান মানকে পৰে এটা কাৰ্ডত মানে কি এডাল এনেকৈ এটা এই কাৰ্ড টুকুৰাক মানে এডাল কাঠি বুলি কয় এই এডাল কাঠি দাম তোমাৰ ৩ টকাকৈ পৰে এটা কাঠি ৩ টকা পৰে এইটো ওৱান টাইম ইউজ হয় নে বাৰে বাৰে ইউজ কৰিব পাৰি বেয়া নহ'লে ইউজ কৰিব পাৰি মানে নিজৰ লগত কথা বস্তুটো যদি ভালকৈ ৰাখো বহুত দিন যাব যদি বেয়াকৈ ৰাখো সোনকালে বেয়া এইটো ডাঠ কাগজৰ নে ডাঠ কাগজৰ যান্ত্ৰিক বিজুতি এনেকুৱা টাইপৰ কিবা হয় নেকি বাৰু মাজে মাজে মানে কি হয় যৰ পৰা খালখন লোৱা যায় তাত ট্ৰেইনিঙৰ ব্যৱস্থাও হয় তেওঁলোকে ঘৰলৈ আহি পেলাই খালটো ফিট কৰে আৰু ট্ৰেইনিংটো দিয়াই থৈ যায় আচ্ছা বহুত ভাল কথা তেতিয়াহ'লে তেওঁলোকৰ ফালৰ পৰা যদি ট্ৰেইনিঙৰ ব্যৱস্থাও হয় তো আমাৰ দৰ্শকসকলে যিসকল আগ্ৰহী তেওঁলোকে এই খালখন ল'ব পাৰিব নিজৰ লগতে পৰিয়ালৰ মানে উন্নয়নৰ কাৰণে কথা ভাবিব পাৰিব চিন্তা কৰিব পাৰিব ঠিক আছে ধন্যবাদ বন্ধুসকল এয়া আছিল মোৰ বান্ধৱী মানসীৰ সৈতে আমাৰ কৌতুকথন তেখেতৰ যি এই যাত্ৰাত তেখেত সফল হওক তাৰে কামনা কৰিছোঁ আৰু যদি আপোনালোকে এই খালখনৰ বিষয়ে কিছু জানিব বিচাৰে বা এই খালখন আপোনালোকে ল'ব বিচাৰে তো আপোনালোকে ল'ব পাৰে মই তেখেতৰ যি নম্বৰ যোগাযোগ নম্বৰ মই মোৰ ডেচক্ৰিপশ্যন বক্সত দি দিম আৰু যদি আপোনালোকৰ গামোচাৰ প্ৰয়োজন হয় বিশেষকৈ গামোচাৰ তেখেতে হেৰি কৰে অৰ্ডাৰ লয় গামোচাৰ যদি প্ৰয়োজন হয় তেতিয়াহ'লে আপোনালোকে সৰহ সংখ্যক প্ৰয়োজন হ'লে আপোনালোকে গামোচা অৰ্ডাৰ কৰিব পাৰিব মই তেখেতৰ নম্বৰটো আপোনালোকৰ ডেচক্ৰিপশ্যন বক্সত দি দিম আচ্ছা মানে কি আহোঁ আজিলৈ ধন্যবাদ